আজি আপোনালোকক আমাৰ ওচৰতে তিনিচুকীয়া ষ্টেচনতে পাৰ্ক এখন আছে, হেৰিটেজ পাৰ্ক বুলি কেনে, সেইখন আপোনালোকক দেখাম। এতে বলক দেখাওঁ কেনেকুৱা পাৰ্কখন।
ভিডিওটো ইয়াতে হেক কৰো আপোনালোকে চালে আমাৰ ষ্টেচন পাৰ্কটো কেনেকুৱা চব পিছফালে দেখিব পাৰে ভালকৈ ফটোশ্বুট কৰিব পাৰি ইয়াত আমি ফটোশ্বুটে কৰি আছিলোঁ তেন্তে যাওঁ এতিয়া ভিডিঅ'টো ইয়াতে হেক কৰোঁ তেন্তে বাই বাই ফ্ৰেণ্ডছ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ চ' মাছ